ওম সাই ৰাম, সাই বাবা সকলোৰে মংগল কৰক। সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম। গাটো ধুই আহিলোঁ, মানে আৰিয়াক চাইছোঁ ক'ত আছে, ৰিংকুৰ লগত ঘূৰি আছে। ৰিংকুৰ লগত ঘূৰিব পালে একো নালাগে। আৰু আজি এটা কথা সোধো, কোনে কোনে সাই বাবাক মানে? মই কিন্তু বৃহস্পতিবাৰ দিনটো স্পেচিয়েলি সাই বাবাক মানো দেই। আৰু সাই বাবাক মানি কিবা প্ৰমাণ পাইছেনে নাই পোৱা, যদি কোনোবাই প্ৰমাণ পাইছে জনাব। মই প্ৰমাণ পাইছোঁ, ময়ো আপোনালোকক জনাম। তেন্তে দিনটো ষ্টাৰ্ট কৰি দিলোঁ, আৰু কি কি হয় দিনটোলৈ আজি চাই থাকোঁ। এয়া আমাৰ আৰিয়া মানুহ ফুৰি আহিলে ৰাস্তাত, হয়নে? আমাৰ কলিজা কোনটো? আমাৰ কলিজা কোনটো? আমাৰ কলিজা কোনটো? আৰিয়া হয়নে? আৰিয়া হয়নে? কি কা? আমাৰ কলিজা আৰিয়া হয়নে নহয়? হয়নে? এয়া বিস্কুট নিছোঁ, তাক দিম জানে টবি চাই আছে যে। হ'ব, প্ৰথমতে তাইহে খাইছে, খোৱা। বাচ্চাবোৰ তেনেকুৱাই, নাখাব বুলি নক'বই, লাজ পাই মৰিব, খাই দিব। আ টবি, আহ ধুনীয়াকৈ দি দিয়া, অঁ টবিক দি দিয়া, দি দিয়া, সেনেকৈ নেপেলাই মা। এগাল চাফা কৰাত লাগিলে খাইছে আকৌ মা বিস্কিট খাই। ইমানগাল কাপোৰ দেখিছে আৰিয়া, এইবোৰ চব সৰু হৈ গ'ল। এতিয়া এইবোৰ চব হালিমা বাইদেউ নাতিনীয়েক এজন, নাতিনীয়েক নে ল'ৰা নে ছোৱালী এটা আছে, তাক দি দিছোঁ। এনেই পেলাই দিব নোৱাৰি ন, বেয়া লাগে। আৰু থাকিলে আপোনালোকেও তেনেকৈ দি দিব দেই, কাৰোবাক এটলিষ্ট পিন্ধিব পাৰিব, হয়নে? এই এখন নতুন বেডশ্বীট পাইছোঁ, সি মুম্বাইৰ পৰা অনা হয়, ইমানেই আহল বহল। আৰু আমাৰ ইয়াত অসমত কিনিলে ধুই দিয়াৰ লগে লগে চুটি হৈ যায়। আৰু সেয়া কোন হয়, আমাৰ আৰিয়া। আৰিয়াৰ ফেভৰেট ঠাইডোখৰত বহি আছে ধুনু ধুনুকৈ, হয়নে মা? অঁ মুকলি যা, গা ধুব লাগিব দিয়া। দিয়া জীৱনটো যদি আকৌ ঘূৰাই পাব পাৰিলোহেঁতেন, এটাই কৰিলোহেঁতেন, ভালকৈ পঢ়া শুনা কৰিলোহেঁতেন, আৰু এতিয়া য'ত খাৰা হৈ আছোঁ তাত মই ভাল কিবা এটা কৰি দেখালোহেঁতেন। এয়া সময়ৰ লগে লগে যদি জ্ঞান নহয় তেনেহ'লে এনেকুৱাই হ'ব। কোৱা হ'লে মানে কি হয়, নিজৰ মা দেউতাইতো আমাক যিখিনি দিব লাগে দিলে, শক্তি চাই ভক্তি, কিন্তু আমিনো কি দিছোঁ? এতিয়া একো এটাতো দিয়া নাই, জব কৰি থাকোঁতে কিবা এটা দিছিলোঁ, এতিয়াতো তাকো দিব পৰা নাই। সেইকাৰণে কেতিয়াবা বেয়া লাগে মানে। চাগে কিমান ল'ৰা ছোৱালীয়ে ভালদৰে পঢ়ি শুনি নিজৰ মাক দেউতাকক ইমান ধুনীয়াকৈ ৰাখিছে ন, সেইটো কিন্তু মোৰ দুখ এটা থাকি যাব। আৰু সময় থাকোঁতে মানুহৰ জ্ঞান হ'ব লাগে যে, আগতে আকৌ প প বুলি ক'লে মানে কিনো ইমান প প কৰি থাকে, কিনো প। আচলতে আমাক তেতিয়া নহয় গাইড কৰা মানুহ নাছিলে, আমাৰ কোনো নাছিলে মানে। যদি কোনোবা একদম পূৰা ফ'কাছ থাকিলেহেঁতেন, এইটোৱে এইটোৱে কৰিবই লাগিব, এইটো কৰিব লাগিব, তেতিয়া নিশ্চয় হ'লোহেঁতেন। আমাৰ কোনো গাইডলাইন নাছিলে মানে, সেইটো সঁচা কথা। কিন্তু এইটো আজি হোৱাৰ নাম নাই, নোহোৱা আৰু। এনেই এনেই তাইৰ লগতে মই বিছনাখনত পৰি থাকিব নোৱাৰোঁ। নোহোৱা কিয়? নোহোৱা কি না না পৰিবাগে। কমলা, জলকীয়া, নিমখ, ৰ'দত ৰ'দত বহি এতিয়া জুতি ল'ম, ৰ'দত বহি খোৱা মজাই বেলেগ। আমাৰ তিখৰটো নোহোৱা, তিখৰটো হোৱা নাম নাই। এইফালে টবি ইমান ধুনীয়াকৈ শুই আছে ৰ'দত, আমাৰ ছোৱালীয়ে চিৰিত বহি কমলা জুতি লৈছে, এনেকৈ নিমখ ল'ব, নিমখত জলকীয়াটো পটককৈ ভাঙি দিব, ভাঙি দি এনেকৈ গুটিকেইটা উলিয়াই ল'ব, আৰু তাৰপিছত আৰু কমলাৰ ফুটা এনেকৈ লগাই লৈ এনেকৈ টপকা ভাগো, কি মজা, ভাল লাগিছে জানেনে, বিশেষকৈ ৰ'দটোৰ কাৰণে। দিম মা, দিম দিম, মই খুৱাই দিছোঁ ন, খোৱা। আজিকালি আৰিয়াক ভাত খোৱাৰ টাইমত এয়া কোকোমেলন লগাই দিওঁ, বেবি লগাই দিওঁ, এইফালে ইয়াত বহি লয়, এটলিষ্ট অকণমান শান্তিয়ে বহি থাকে, সেইকাৰণে লগাই দিওঁ আৰু। গুড ইভিনিং, এয়া আৰিয়া, টবি ৰিংকুৱে বিস্কুট দিবলৈ গৈছিলে, সেই বিস্কুট এখন কাঢ়ি পিনে মেৰি বিস্কুট খাইছে, লোকক দিলে আকৌ খাবলৈ যায়। আজিৰ পৰা আৰিয়াক কি খোৱাব লৈছোঁ জানে, এক্সামটো শেষ হৈ গ'ল, এতিয়া দেখাই আছোঁ ৰ'ব। চিৰা, গুড়, গাখীৰ, এইখিনি পূৰা পিটিকি ল'ম, ভগৱানক আৰু প্ৰে কৰিছোঁ আৰু অকণ খালে হয়। মানুহে ভাবিব পাৰে ছোৱালীজনী একো আমনি নকৰে, কিন্তু কিমান আমনি কৰে মইহে জানো, কিমান মানে হেণ্ডেল কৰিব লাগে,
অকণমান যদি এৰি দিওঁ ক'ৰবাত গৈ দুখ পায়। মোৰ যদি কংকালটো ওলালেহেঁতেন তেতিয়া গম পালেহেঁতেন অঁ বহুত কষ্ট কৰিব লগা হৈছে। মোৰ যে এতিয়া কংকালটো নাই লা, সেইকাৰণে মানুহে ভাবে ছোৱালী একো আমনিয়ে নাই, মাকৰ আৰামেই আৰাম, শকত হৈ গৈছে, সেইটোৱে কথা। কিন্তু নিক্ষীণ আৰু এতিয়া কি কৰিব, ভগৱানে এনেকুৱা এটা দি দিলে বডি, এতিয়া নিক্ষীণ হোৱা হৈ থাকিলোঁ জানো, ভিতৰি ভিতৰি মানুহজনী একদম বিষালী টাইপৰ হৈ গৈছে, ইমান বিষ, মানে সকলো বস্তু কিনিবও নোৱাৰি, সকলো বস্তু বেচিবও নোৱাৰি। যদি সকলো বস্তুৱে কিনিব পৰা হ'লে নহয় পৃথিৱীখনত দুখীয়া মানুহ জীয়াই থাকিব নোৱাৰিলেহেঁতেন, দুখীয়া মানুহ ডাইৰেক্ট মৰি দিব লগা হ'লহেঁতেন। যেনেকৈ ধৰক সন্মান, সন্মানটো যদি কিনিব পৰা হ'লহেঁতেন, এটি তথাপিও মানুহে কিছুমান বহুত ভদ্ৰ মুখা পিন্ধা মানুহে সন্মান কিন্তু কিনিয়ে আছে, ইমান বেয়া কাম কৰাৰ পিছতো যে কিছুমান বঁটা পায়, মানে আচৰিত লাগে ন। সন্মান যদি কিনিব পৰা হ'লে নহয়, টকা থকা মানুহে সন্মান কিনি কিনি নহয় কাপোৰৰ লিখিয়াত থাক থাক কৰিলেহেঁতেন, তেতিয়া মানুহৰ ঘৰত কাপোৰ নেদেখিলেহেঁতেন, সন্মান দেখিলেহেঁতেন, সন্মান কিনি কিনি থৈছে, খুব বেয়া কাম কৰিলেহেঁতেন তাৰপিছত সন্মান এটা পিন্ধি ল'লেহেঁতেন। মানে পৃথিৱীখনত মানে দুখীয়া মানুহৰ পৰা সন্মানটো কিনি ল'লেহেঁতেন, ইমান টকা দিছোঁ তোৰ সন্মানটো মোক দি দে। ঠিক তেনেদৰে সুখবোৰ, আপুনি ভাবিছে নি এই যে খুব ধনী মানুহবোৰ টকা পইচা আছে তাহাঁতি বহুত সুখী, কিন্তু প্ৰকৃত সুখটো নহয় দুখীয়া মানুহৰ ঘৰ আছে, হ'ব পাৰে কিবা এটা কমি হ'ব পাৰে, কিন্তু সেই কমিটোতো মানুহে খুব মিলা প্ৰীতিৰে খায়, সেইটোৱে হৈছে সুখ। আৰু সুখটো যদি কিনিব পৰা হ'লেহেঁতেন নহয় তেতিয়া দুখীয়া মানুহে এই হ'ব দে দুখটো, আমাৰ সুখটো বিকি দিওঁ, আমি এটলিষ্ট খাব পাৰিম ভালকৈ, তেতিয়া সুখটো বিকি দিলেহেঁতেন। আৰু ধনী মানুহে টকা থকা মানুহে সুখবোৰ কিনি ল'লে কি হ'লহেঁতেন জানেনে, তেতিয়া অকল ধনী মানুহৰ ঘৰতে সন্মান সুখ সেইবোৰ দেখিলেহেঁতেন, আৰু দুখটো বেচিব পৰা হ'লে ধনী মানুহে দুখবোৰ দুখীয়াক বেচি দিলেহেঁতেন। এনেও তহঁতি দুখতে আছ, দুখীয়াই হয়, সেইকাৰণে সুখ লৈ কি লাভ হ'ব, দুখ ল, পইচা দিছোঁ। কিন্তু সঁচা কথা, ভগৱানে কিন্তু কিছুমান বস্তু বহুত ভাবি চিন্তি কৰিলে দেই। আৰু এতিয়া ধনী মানুহৰ মানুহ এজনে দুখীয়া মানুহক এটা সন্মান দিব লগা হয় নহয়, তেতিয়া বৰ অন্তৰৰ পৰা নিদিয়ে কিন্তু, গম পাইছেনে, চিনাকি হ'লেতো আৰু উফ, এনেই দিব লাগে, দিহে দিছে যেন তেওঁ ঘৰৰ দুখীয়া মানুহবোৰৰ লাইফটো কি হ'লহেঁতেন জানে, তেতিয়া এই জীৱ জন্তুৰ গতে হ'লহেঁতেন। জীৱ জন্তু এটা যেতিয়া মানুহে গাড়ী এখনে চেপি থৈ আহে তেতিয়া দুখ প্ৰকাশ নহয়, মৰিলে মৰিলে আৰু, এই দুখীয়া মানুহ মৰিলে তেনেকুৱা, মৰিলে মৰিলে আৰু, ধনী মানুহ মৰিলে কিন্তু উফ বৰ এনেকুৱা আছিলে দেই, বৰ বেয়া লাগিছে। মানে দুখীয়া মানুহ এটাই যেনিবা পৃথিৱী বোজা হৈ আছে, ধনী মানুহ এটাই যেনিবা পৃথিৱীখন যেন পাতলাই আছে, মানুহৰ কথাবোৰ তেনেকুৱা গতে লাগে। সঁচাকৈ পৃথিৱীখনত যে কেনেকুৱা কেনেকুৱা মানুহ আছে নহয়, আৰু সন্মানটো হৈছে আমি নিজেই বিচাৰি লোৱা, সন্মানটো মানুহে কিনি ল'ব নোৱাৰে, সন্মানটোৱে নিজৰ কামৰ বলত, কথাৰ বলত, নিজৰ দ্বাৰাহে পোৱা যায়, সেইটো আনৰ দ্বাৰা সন্মান পোৱা নাযায়। সন্মানটো আনেই দিয়ে, কিন্তু সেই সন্মানটো কি কাৰণে পায়, আপোনাৰ কৰ্মৰ দ্বাৰাহে পায়। মানুহে সেই সন্মানটো কিছুমানে দিব নিবিচাৰে, সন্মানটো দিয়াৰ পিছত নহয় কিছুমানে সেই সন্মানটো কাঢ়ি ল'বলৈ চায়, কিয় ইমান সন্মান দিব লাগে, সেই যোগ্যজনকহে সন্মান দিব, অযোগ্যজনক কিয় সন্মান দিব ন। কিন্তু পৃথিৱীত এনেকুৱা মানুহ আছে অযোগ্য ব্যক্তিহে সন্মান লৈ আছে এনেই মুফত, আৰু যাক সন্মান দিব লাগে সেইবোৰ ঘৰৰ ভিতৰত সোমাই আছে, নিদিয়ে। ভাত খালোঁ, ভাত কেতিয়াবাই খালোঁ আৰু, অকণমান দাঁত চাত ব্ৰাছ কৰিলোঁ, মুখখন অকণমান চাফা কৰিলোঁ, অকণমান টাইম লাগিলে, আজিকালি বহুত কথা কয় নহয়, মই কি কৰোঁ কি নকৰোঁ পূৰা চাই থাকে, সম্পূৰ্ণ পটককৈ এৰি দিবলৈও ভয় হয়। এই তাইৰ লগত লাগোঁতে লাগোঁতে 5 মিনিটৰ কামটো ধৰক 20 মিনিট 25 মিনিট তেনেকুৱা হৈ যায়। মই আজি ৰাতিপুৱা আপোনালোকক কৈছিল নহয় সাই বাবা কথা, সাই বাবা কোনে কোনে মানে কিবা প্ৰমাণ পাইছে নাই আপোনালোকে, চবেই বেলেগ বেলেগ কাৰোবাক মানে হয় নাই, সাই বাবা যে মানিবই লাগিব মই কৈছোঁ কাৰণে সেইটো নহয়, মই বৃহস্পতিবাৰে সাই বাবা মানোঁ, আৰু মই 2011 মানৰ পৰাহে মই সাই বাবাক মানিছোঁ মানে দেই। এটা কথাই মনত ৰাখিব, আপুনি যিজন ভগৱানকে মানক সঁচা অন্তৰে মানিব, তেওঁ আপোনাক প্ৰতিটো বিপদৰ পৰা বচাই ৰাখিব,
মোৰো ঠিক তেনেকৈ প্ৰতিটো বিপদৰ পৰা ছাইবাবে মোক বচাই ৰাখিছে। সেইকাৰণে তেওঁক একদম অন্তৰ আত্মাই মানে বৃহস্পতিবাৰ দিনটো তেওঁৰ নামতে মানো আৰু জিন্দগীভৰ জীয়াই থকালৈকে কেতিয়াও মই বৃহস্পতিবাৰে মানে মাছ মাংস একো নাখাওঁ মানে। তো যেতিয়াই বহুত বিপদ হয় নহয় তেওঁ মোক কিন্তু চলিউশ্যন এটা দিয়েই, তেওঁৰ নামটো ল'লেই মানে চলিউশ্যনটো মই পাই যাওঁ। ঠিক তেনেকৈ ধৰক এটা কাহিনী লাষ্টত কৈ থৈ যাওঁ, আগতে মই কৈছিলোঁ আপোনালোকে পাহৰিছে চাগে, কাৰোবাৰ মনত থাকিবও পাৰে, তথাপি কৈছোঁ আৰু। এজনী ছোৱালী হোষ্টেলত থাকে, তাই মানে সদায় হোষ্টেলত গাখীচা দিয়ে। গাখীচাখিনি দিয়াৰ আগত মানে তাই মানে কি বাবাৰ আগত উচৰ্গা কৰে, উচৰ্গা কৰাৰ পিছত সেইখিনিকে তাই মানে খাই দিয়ে আৰু দেই, খাই দিয়ে। তাৰপিছত ঠিক তেনেকৈ এদিন মানে হোষ্টেলত বোলে গাখীৰ নাছিলে, লাল চাহ দিছিলে, তাই ঠিক তেনেকৈ সেই চাহখিনিও বাবাৰ আগত উচৰ্গা কৰি পিনে পিছত মানে অলপ পিছত তাই নিজে যি কৰিবলৈ আছে কৰি লৈ পিনে চাহখিনি খায় আৰু। তাৰপিছত তাই চাহখিনি খাব লৈছে বোলে সেইখিনি লাল চাহখিনি গাখীচা হৈ আছে। তাৰপিছত সেইটোৱে ন মানে মোৰ কথাষাৰ শুনি লৈ মানে ইমানেই গাটো শিয়ৰি গ'ল মানে। তাৰপিছত মোৰো মনে মানে ক'লে হা মানে বাবাক মানিম মানে। সেই তেতিয়াৰ পৰা বাবাক মই মানিছোঁ আৰু প্ৰমাণ পাইছোঁ, সঁচাই কৈছোঁ। আৰু বৃহস্পতিবাৰ দিনটো আপুনি বাবাৰ নামত মিঠাই খুৱাওক, কিবা কৰক, মানে মই তেনেকৈ নটা বৃহস্পতিবাৰে মানিছোঁ। ধৰক চাইবা তালৈ গৈছোঁ, তাৰপিছত আপুনি যি জীৱ জন্তু হওক মানুহক হওক যি খুৱাই নহয় একদম মনটো খুলি খুৱাব। কিছুমান মানুহে যে এই দিলে মানে এই বহুত দামী হৈছে নি কিবা হৈছে নি সেনেকৈ যে কৰে, আপুনি যিমানখিনি পাৰে যিমানটোৰ যোগ্য পাৰে সিমানটোৱে কৰক, মাত্ৰ মনটো খুলি কৰিব, তেতিয়া ভগৱানো সন্তুষ্ট হয় আৰু আপোনাৰ মনটোও বহুত ভাল লাগিব চাব। আৰু ভগৱানে কেতিয়াও নকয় মোৰ কাৰণে দে বুলি, আপোনাৰ মনটোৱে নিজে নিজেই ক'ব। সেইটোৱে মই বাবাক মানো, আপোনালোকক কোনে কোনে মানে ক'বচোন। আপোনালোকৰতো সুধিলেও কিছুমান আনচাৰ নিদিয়েই বাৰু, মাইকী মানুহবোৰ বিজিও থাকে নিজৰ, সেইকাৰণে মই আপোনালোকক নকওঁৱেই মানে, নুসুধোৱে মানে, একো ৰিপ্লাই নিদিয়ে যে, সেইকাৰণে মই যি জানো মই সেইখিনিয়ে কৈ যাওঁ আৰু সেইকাৰণে কওঁ কেতিয়াও কাৰো পৰা আশা নকৰিব। মানে মৰমখিনি দিছে কিন্তু মানে কিছুমানে ভাবে মৰমখিনি দিছোঁ আৰু কি ৰিপ্লাইও দিম নি, নালাগে দিয়ক, যোন যেনেকৈ থাকি ভাল পায় যোনে যেনেকৈ কৰি ভাল পায় তাক তেনেকেই মই থাকিবলৈ দিওঁ। মই বহুত সাধাৰণ হয় আৰু মই সাধাৰণকৈ থাকিয়ে ভাল পাওঁ আৰু মই মানুহৰ পৰা খুজি একো ল'বলৈ নাযাওঁ। যোনে মোক ভাল পায় তেনেকেই মোক একচেপ্ট কৰিব আৰু যোনে মোক ভাল নাপায় মোক সলনি কৰিও ভাল নাপায়, সলনি নকৰিও ভাল নাপায়। সেইকাৰণে মই কাৰোৰ পৰা একো আশা নকৰোঁ, মই নিজেই যি কৰিব পাৰোঁ মই নিজৰ পৰা আশা কৰোঁ আৰু এতিয়া মোৰ মানুহজনৰ পৰা মই আশা কৰোঁ, বাকী আৰু মই কাৰ পৰা আশা নকৰোঁ। আৰু সৎপথত থাকিলে ভগৱানে সদায় চকু মেলি চাবই আৰু ভগৱানে সহায় কৰি আহিছেও সহায় কৰি যাব বুলি আশাও ৰাখিছোঁ। বাকী মানুহৰ পৰা কি আশা কৰিব, মানুহৰ পৰা আশা কৰি লাভ নাই। ঠিক আছে দিয়ক তেন্তে, আজিলৈ আহিছোঁ, সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক, সকলো সদায় ভালে থাকক, গুড নাইট।